দৈনন্দিন খোৱা বোৱাত ব্যৱহৃত নিমখৰ মূল্য পাকঘৰত ব্যৱহাৰ কৰা প্ৰত্যেকটো বস্তুৰ তুলনাত নিচেই কম দাম আৰু এই কম দামী নিমখৰ অবিহনে কোনো খাদ্যই সুস্বাদু নহয় আপোনালোকে জানে যদিও তাৰ দাম কম কিন্তু ইয়াৰ মানদণ্ড বহু ওপৰত ঠিক তেনেকৈ আপুনি হয়তো দুখীয়া হ'ব পাৰে আপোনাৰ হাতত হয়তো টকা পইচা নাথাকিব পাৰে সেইবুলি সেইবুলি আপোনাক অৱহেলা কৰাটো কোনো যুক্তি নহয় আপোনাৰ হাতত টকা নাথাকিলেও আপোনাক সকলোবোৰ নাথাকে বুলি আমি নাভাবোঁ অশিক্ষিত আৰু দুখীয়া মানুহৰ অবিহনে এখন সমাজ পংগু হয় আপুনি জানে নিশ্চয় প্ৰত্যেকখন মিটিঙত সেই দুখীয়া আৰু অশিক্ষিত লোকসকলৰ অবিহনে কেতিয়াও এখন মেল মিটিং গোটাব নোৱাৰে সেইকেইজনেহে মানুহখিনি মাতি গোটাই দিবলগীয়া হয় যিমান ডাঙৰ ডাঙৰ চৰকাৰৰ মিটিংসমূহ হৈ আছে কোনোবা ইঞ্জিনিয়াৰ কোনোবা ডক্টৰে আহি মানুহ গোটাই গাঁৱৰ পৰা নিব পৰা নাই নিচে মাথো সেইসকলে যাৰ হাতত টকা নাই যাৰ শিক্ষা নাই গতিকে সেইসকল মানুহক আমি সন্মান দিয়া দৰকাৰ হয় দৰকাৰ আছে আমি কেতিয়াও সিহঁতক নগণ্য বুলি ভাবিব নালাগে কাৰণ কাম শেষ হৈ যোৱাৰ পিছত তেখেতলোকৰ যেতিয়া কাম শেষ হৈ যায় তাৰপাছত তেখেতলোকক আমি দাম দিবলৈ কেতিয়াও নিবিচাৰোঁ এইকাৰণে নিবনুৱা সমস্যা বাঢ়ি গৈছে এতিয়া আমাৰ অসমৰ কথা কৈ আছোঁ অসমত যদি সেই নিবনুৱা কাঠ মিস্ত্ৰী হওক পকা মিস্ত্ৰী হওক জেওৰা জপনা দিয়া মানুহকেইজনক হওক যদি আমি সন্মান দিব জানিলোহেঁতেন সন্মান দিলোঁহেঁতেন নিশ্চয় আমাৰ অসম এৰি বাহিৰত গৈ কাম কেতিয়াও কৰিব নগ'লহেঁতেন আমি সন্মান দিব নাজানো নিদিওঁ সেইকাৰণে আমাৰ অসমৰ ল'ৰাই অসমত কাম কৰিবলৈ লাজ পায় গতিকে কেতিয়াও আমি কাকো সৰু বুলি ভাবিব নালাগে অকল মূধসূতাটো হ'লেই ঘৰটো নহয় পানী প্ৰচা সূতাটোও খুবেই প্ৰয়োজন